হ্যালো ফ্রেন্ডস গুড মর্নিং ডিব্রুগড় আসন থেকে আমি চন্দনমণি এস ক্যাম্পাস থেকে ডিব্রুড়ে জেলা স্বাস্থ্য সমিতির উদ্যোগে জন ঔষধি দিবস পালন করা দেখাবো আপনাদের যিহেতু আমি দৰৱ ইঞ্চুৰেঞ্চৰ কিছুমান নিৰ্দিষ্ট দৰৱ হেল্থ ইঞ্চুৰেঞ্চৰ প্ৰকাৰ যিবিলাক ধৰক কভাৰ নকৰে সেইবিলাকৰ কাৰণে ৰিনাৰ গতিকে এইটো এটা এনেকুৱা এটা অনুষ্ঠান য'ৰ পৰা আমি সাধাৰণ মানুহে বিশেষ মই আজি ডেৰ বছৰ ধৰি পিনে ভাবিছে কেন্দ্ৰটো মই ইউজ কৰি থাকোঁ কিছুমান সঁচাকৈ যিহেতু দৰিদ্ৰ বন্ধৰ কাৰণে এটা ভাল ব্যৱস্থা কিন্তু মানুহৰ মাজত এটা কনফিউজন ইমান কম দৰৱত কম দামত কেনেকৈ ব্যৱস্থা এই কম দামত দিয়াৰ মই যিহেতু ভাবিছোঁ যিহেতু ধৰক প্ৰডাকশ্যনৰ পৰা মাজৰ ইণ্টাৰমিডিয়েটিউ নাই ডাইৰেক্ট আহি ডিষ্ট্ৰিবিউশ্যন জেগাত কৰে সেইকাৰণে মাজৰ ভৱিষ্যনটো সি ইয়াত নাথাকে নথকাৰ কাৰণে গ্ৰহটো খুব কম দাম হৈ যায় আৰু কম দাম হ'লেই যে বেয়া হৈ যায় মানুহ হোৱাটো গুণ গতিকে মানুহৰ মাজত এই সজাগতাটো আহিলে সেই ব্যৱস্থাটো আৰু দুই নম্বৰ কথা হ'ল ইয়াত সকলোখিনি মেডিচিন নাপায় নাপায় প্ৰধানমন্ত্ৰী ডাঙৰীয়াৰ আৰু আমাৰ যি যিসকল ৰাজনৈতিক প্ৰেক্ষাপটত কাম কৰি আছে সেইসকলক মই অনুৰোধ কৰোঁ যাতে আৰু বেছি দৰৱ লিষ্ট অফ মেডিচিন যাতে বঢ়াই নাপায় লাহে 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 বঢ়াই দি থাকিলে মানুহটো বেছি উপকৃত হ'ব আজিও দিৱস উদযাপন কৰিছে জিলা স্বাস্থ্য সমিতিয়ে খুব ভাল কাম কৰিছে এই সজাগতাটো আমাৰ মাজত বহুত প্ৰয়োজন এই সজাগতাই সকলো বস্তুবিলাক সঠিকভাৱে আগবঢ়াই দিয়াত সহায় কৰে মই ইয়াৰ ব্যৱহাৰী হিচাপে ব্যৱহাৰকাৰী হিচাপে মই সকলোকে ধন্যবাদ জনাইছোঁ আৰু এনেকুৱা সজাগতা অনুষ্ঠান আৰু অনুষ্ঠিত কৰিবলৈ ইয়েনুৱে মাজে মাজে কৰিলে খুব ভাল হ'ব আমাৰ

স্বাস্থ্য বিভাগের আমাৰ এ ডিসি বড়া বাইদ সোনাল কষারি কাউন্সিলর চিফ টঙ্কেশর সোনাল ডরিয়া জয়ন্তায়ংকর বাইদ আমার ইয়াত উপস্থিত বিভাগ বিষয় কর্মচারী সকল এই জন ঔষধি কেন্দ্ৰৰ পৰা নাভান্বিত হোৱা আমাৰ হিতাধিকাৰীসকল আৰু উপস্থিত শ্ৰদ্ধাৰ ৰাইজ প্ৰতি বছৰে সাত মাৰ্চ দিনটোত জনঔষধি দিন হিচাপে পালন কৰা হৈছে তো আজি এই দিনটোত মই সকলোলৈকে অভিনন্দন জনাইছোঁ আৰু ইতিমধ্যে আমাৰ টেক্স ইপেক্টৰ ডাঙৰীয়াই কিছু কথা কৈছে আৰু আমাৰ বৰ পূজাৰী ডাঙৰীয়াই তেখেতৰ অভাৱৰ বিষয়ে আপোনালোকৰ আগত দাঙি ধৰিছে ইয়াৰ মূল লক্ষণটোৱে হৈছে যে আমি জেনেৰিক ঔষধৰ মানে অতি আত ৰাইজৰ ভোঁৱাৰ কাৰণে এই দিৱসটো উল্লৱ উদযাপন কৰা হয় তেতিয়া আমাৰ জ্বৰ কাৰণে ধৰি লওক বা পানী লগাৰ কাৰণে কিছুমান আমাৰ অৰিজিনেল ঔষধ থাকে সেই ঔষধখিনি সমানেই ধুনীয়া ধুনীয়া কিন্তু তাৰ পৰিৱৰ্তে চোলা কোলা পিন্ধাই ধুনীয়া পেকেটিঙ কৰি আৰু বেলেগ বেলেগ ঔষধো আমাৰ বজাৰলৈকে আহে বা তাৰো উদাগখিনি একেই হয় কি চোলা কাপোৰেই বেলেগ সেইকাৰণে তাৰ দামটো অলপ বেলেগ হৈ যায় পেৰাচিটামল তাৰ ঠাইততো আজিকালি আপোনালোকে বহুত জ্বৰৰ ঔষধ খায় লিভো চেফটিজিন তাৰ ঠাইত আপোনালোকে বেলেগ বেলেগ ঔষধ বজাৰত পোৱা যায় কিন্তু চৰ্দি পানী লগাৰ কাৰণে সেইটোৱেও তাতকৈ আৰু ভাল ঔষধ একো হ'ব নোৱাৰে ঠিক তেনেকৈ পেৰাচিটামল জ্বৰৰ কাৰণে তাতকৈ আৰু ভাল ঔষধ মই জনাতো আৰু তাতকৈ আৰু ভাল ঔষধটো থাকিব নোৱাৰোঁ তো তাৰ বিপক্ষে সপক্ষে বিভিন্ন ধৰণৰ যুক্তি দেখায় তাত কম্পজিশ্যন এনেকুৱা আছে তাত এনেকুৱা হ'ব পাৰে কিন্তু আমি জ্বৰৰ কাৰণেহে কৈছোঁ তাত বেলেগ বেলেগ কম্পজিশ্যনৰ কথাবিলাকতো অপ্ৰাসংগিক হৈ ত' সেইকাৰণে মই ভাবোঁ যে এই কেন্দ্ৰটো আপোনালোকে নাইণ্টি পাৰ্চেণ্ট এইট্টি পাৰ্চেণ্ট আপোনালোকে কম দৰত আপোনালোকে বজাৰত গৈ উদ্ভৱ পোৱাৰ ব্যৱস্থাটো এই চেণ্টাৰটোতে আছে ধন্যবাদ থাকিল আমাৰ অসমটো লোকসভা সমষ্টিৰ মাননীয় সাংসদ শ্ৰীযুত প্ৰধান তেখেতে জনৰ গুৰুত্বতাৰ লগতে আমাৰ স্বাস্থ্য সম্পৰ্কীয় কলাপৰ বিষয়ত তেখেতক গুৰুত্বপূৰ্ণ আমাক জনালে তেখেতলৈ অশেষ ধন্যবাদ জ্ঞাপন কৰিছোঁ এতিয়া আমি জন ঔষধি উপলক্ষে আমাৰ মাননীয় সংস্কাৰৰ লগতে আমাৰ ইয়াত উপস্থিত থকা সন্মানীয় অতিথিসকল উপস্থিত থকা আমাৰ স্বাস্থ্য বিভাগৰ আশাবাদুৰ লগতে স্বাস্থ্যকৰ্মীসকল আৰু আমাৰ ডিব্ৰুগড় প্ৰেছ ক্লাবৰ সন্মানীয় মিডিয়া পাৰ্চনসকলৰ লগতে আমাৰ জন ঔষধি কেন্দ্ৰৰ হিতাধিকাৰী আৰু জনৌষধি কেন্দ্ৰৰ আমাৰ প্রেমারক সকল আন্তরিক ধন্যবাদ জ্ঞাপন করেছি আর আজি আজন্যবহার অনুষ্ঠানটা আমি নমামতে জনৌষি কেন্দ্র চোখে উঠে দারুণ সুন্দর অনুষ্ঠান হল লোকে অনেক কিছু জানল আজকের ভিডিও এখানে শেষ করি কিন্তু কেমন লাগলো অবস্থান দেখা হবে ভিডিওতে বছৰে সাত মাৰ্চৰ দিনটো জন ঔষধি দিৱস হিচাপে আমি পালন কৰিবই লাগিব আৰু ইয়াৰ মূল লক্ষ্যটো হৈছে আমি সৰ্বসাধাৰণ ৰাইজত মেডিকেল সেৱাটো খুব মানে সহজভাৱে প্ৰদান এতিয়া জন ঔষধি কেন্দ্ৰবিলাকত আমাৰ যিখিনি ঔষধ আছে সেইখিনি নৰ্মেল মাৰ্কেটতকৈ আপুনি ফিফটি পাৰ্চেণ্টটো কম পাব কোনোবা কোনোবা ঔষধত ফিফটি পাৰ্চেণ্ট নাইনটি পাৰ্চেণ্টলৈকে আপোনালোকে ছাবচিডি পাব প্ৰতিটো ঔষধতে পঞ্চাছ শতাংশ আপোনালোকে কম পাব তেনেকৈ পেৰাচিটামল এতিয়া পেৰাচিটামলটো হৈছে জ্বৰৰ একদম আমাৰ ভাৰ্জিন যিটো ঔষধ কিন্তু এতিয়া সেই জ্বৰৰ কাৰণে বিভিন্ন ধৰণৰ ঔষধ ওলাইছে ধুনীয়া ধুনীয়া চোলা দেখাত ভাল লাগিছে কিন্তু পেৰাচিটামলতকৈ আৰু কিবা ভাল ঔষধ হ'ব পাৰে নেকি সেইটোতো আমি ন দি কওঁ আৰু সেইটো ঔষধ নৰ্মেল বাকী বজাৰত যিখিনি ঔষধ পায় তাতকৈ পঞ্চাছ শতাংশ এইটো কম দৰত আপোনালোকে জ্বৰৰ ট্ৰিটমেণ্টৰ কাৰণে এইটো ঔষধ ল'ব পাৰে ঠিক তেনেধৰণে আপোনাৰ চৰ্দি তৰ্দিৰ কাৰণে যিটো আপোনাৰ লিভাৰ চেপটিন যিটো আমাৰ ঔষধ আছে যিটো সেইটো পঞ্চাছ শতাংশ কমত পাব কিন্তু বাহিৰত বহুত বহুত বেলেগ ঔষধ আছে তো সেইবিলাক ঔষধৰ কি হয় দামবিলাক ইয়াতকৈ ডাবুল হয় ত' সেইকাৰণে জনঔষধি কেন্দ্ৰত আমি এভেইলেবল কৰিব লাগে প্ৰায় সোতৰশ পঞ্চাছ ষাঠিটা ঔষধ ইয়াৰ উপৰিও আমাৰ কিছুমান ইকুইপমেণ্টছ যেনেকৈ প্ৰেছাৰ জোখা ডায়েবেটিছ জোখা এইবিলাক ঔষধো আপোনালোকে যিবিলাক যন্ত্ৰ পাতি সেইবিলাক আমাৰ জন ঔষধি চেণ্টাৰত আপোনালোকে আধা দামত পাব তো সেইকাৰণে আপোনালোককো মই অনুৰোধ জনাম যাতে আজিৰ দিনত যথেষ্ট খৰচাদায়ক হৈছে আমাৰ ট্ৰিটমেণ্ট লোৱাৰ যদিও চৰকাৰে বহুত সহায় কৰি কৰিছে প্ৰধানমন্ত্ৰী আয়ুস্মান কাৰ্ডৰ পৰা লৈ ডিপেণ্ড দেন সেইখিনিতো মানুহবিলাকে অকণমান চিঞৰ বাখৰটো কৰি থাকে তো মই ভাবোঁ জন ঔষধি কেন্দ্ৰত এতিয়ালৈকে ডিব্ৰুগড়ত আমাৰ পাঁচটা আছিলে তাৰ এটা বন্ধ হৈ গৈছে কাৰণ ইয়াৰ এগেঞ্চতো বহুত শোকগেন্দা চলায় মই এতিয়া ধেমাজিৰ পৰা লখিমপুৰৰ পৰা আহি ইয়াত কৰিবলগীয়া হ'ল সেইকাৰণে যে ধেমাজিত থকা দুটা কাহানীবাই মানুহে ওচৰে পাজৰ ব্যৱসায় প্ৰতিযোগিতাত তেওঁলোকে বন্ধ হৈছিল তো সেইকাৰণে তাৰো আমি বিকল্প উঠাইছোঁ আজি ধেমাজিটো জিলা প্ৰশাসনে উদ্যোগ লৈছে মই ইয়াতো ভাবোঁ যে অন্তত মানুহে এই যিটো সেৱা এই সেৱাটো যাতে সকলোৱে ল'ব পাৰে আৰু কেন্দ্ৰীয় চৰকাৰে বহুতখিনি বস্তু মিছন মোডতো লৈ গৈছে সেই মিছন মোডতটো চৰকাৰে কৰিছে তথাপিতো আমি কিছুমান প্লেটফৰ্মৰ মাজেদি যাওঁ যেনেকৈ বাচ্ছাৰ যিটো আমি স্কেনিং কৰি থাকোঁ তাতে যেনেকৈ আমি স্কুলত কৰোঁ ঠিক তেনেকৈ অংগনবাদী চেণ্টাৰবিলাকত কৰি কিন্তু ড্ৰপ আউট ষ্টুডেণ্টটো আমাৰ থাকিব পাৰে ত' কেতিয়াবা কেতিয়াবা মানে সেইবিলাক আমাৰ বাদ পৰে মই ভাবোঁ যে সমাজৰ ৰাইজে সেইসকলকো যাতে এই সেৱাটো ল'বৰ কাৰণে মানে উৎসাহী কৰে বা তেওঁলোকক বুজাই দিয়ে তো এনেকুৱা ধৰণৰ আছে আৰু যেনেকৈ নন কমিউনিকেবল ডিজিজত এইবাৰ বহুতখিনি বস্তু স্ক্ৰিণিং হৈ আছে অৰেল কেঞ্চাৰৰ পৰা ব্ৰেষ্ট কেঞ্চাৰৰ পৰা ছাৰ্ভিকেল কেঞ্চাৰৰ পৰা হাইপাৰ টেনচন ডায়েবেটিছ ত' এইখিনিও আমাৰ একদম মানে মিছন মুডত স্কেনিং হৈ আছে তাতো আমি যিমানখিনি পাৰিছোঁ আছে কিছুমান প্ৰত্যেকৰে কিবা কিবি অলপ ইণ্টাৰেষ্ট থাকে তো আমিও আমিও চাই আছোঁ যে আজিকালি সেইখিনি কেনেকৈ মিক আপ কৰিব পৰা যায় ত' তাৰো মই দেখিছোঁ ৰাস্তা আছে যেনেকৈ আমাৰ এতিয়া কেঞ্চাৰ হস্পিটেলবিলাক চলে হাব এণ্ড স্পক মডেলত তাতে কিছু তেওঁলোকৰ অনাৰিয়াম এক্সট্ৰা হৈ যায় সেইকাৰণে এতিয়া আমি লাহে লাহে চৰকাৰী খণ্ডটো কিছুমান জেগাত তো কিছুমান ইণ্টাৰেষ্ট মিটাপ নহ'লে আদাৰৱাইজ তেওঁলোকে চাকৰিটো এৰি গুচি যায় এবছৰ বাধ্যতামূলক সেই বছৰটো কৰি ওলাই যায় কিন্তু তেওঁলোকৰো কিছুমান বস্তু কেনেকৈ মিক আপ কৰিব পৰা যায় সেই ধৰণৰো চিন্তা চৰ্চাবিলাক চলি আছে কেলৈ চৰকাৰেও যিমান পাৰে সকলোকে দিয়া স্বাস্থ্য সেৱাটো দিয়া সস্তাত দিয়া আৰু সকলোৱে যাতে একে এজন মানুহে ক'ৰবাত গৈ এটা বেলেগ ধৰণকৈ লাইফ ষ্টাইল হৈ যায় আৰু ক'ৰবাত তেওঁলোকৰ লাইফ ষ্টাইলটো অলপ বেলেগ ধৰণৰ হৈ যায় তো মানে একদম মই অ'পেনলিয়ে কৈ আছোঁ তাতে লাইফ ষ্টাইলটো যাতে একেলগত ডাক্তৰ ভাই তোৰো আছোঁ ময়ো আছোঁ অলপ তেনেকুৱা ধৰণৰো যাতে এটা পৰিৱেশ কাৰণ কিছুমান বস্তু আমি চিন্তাৰ বাহিৰত নিব নোৱাৰোঁ তো সেইকাৰণে এই বিষয়বিলাকো এতিয়া লাহে লাহে সংযোজন হৈ আছে তো মই ভাবোঁ আহি থকা দিনবিলাকত মই ভাবোঁ যে আৰু ভাল হ'ব আৰু এইবাৰ আপোনালোকে গম পাইছে বাজেটত ছেভেণ্টি ফাইভ থাউজেণ্ড অহা পাঁচ বছৰত মেডিকেল চিট এনহেঞ্চ কৰিব বঢ়াব আৰু এই বছৰতো দহ হাজাৰ বঢ়াব ঠিক তেনেধৰণে অসমতো প্ৰতিখন ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰতে হস্পিটেলবিলাক কমি আছে গতিকে দুই এটা অকণমান আমাৰ ক্ৰাইচিছ হৈছে কিন্তু যেতিয়া তেওঁলোকৰ প্ৰথম ফেজ ওলাই যায় তাৰ পিছৰ পৰা আমি মানে ধুনীয়াকৈ কমফৰ্টেবল হৈ যাওঁ তো অকণমান হ'লেও কিন্তু নৰ্মেল মানে যিটো হেল্থ চাৰ্ভিছতকৈতো তেওঁলোকে ভালেই পায় তো এইধৰণে কষ্ট মষ্ট কৰি আমিও খাড়া কৰিবৰ কাৰণে এইখিনি বিচাৰি থকা হৈছে গতিকে মই ভাবোঁ আহি থকা দিনবিলাকত ৰাইজে আৰু ভাল সেৱা পাব কিন্তু মই আজি আপোনালোকক অনুৰোধ জনা যে জনঔষধি চেণ্টাৰৰ বিষয়ে আপোনালোকেও যাতে আজি ভুল প্ৰচাৰ কৰে আৰু ফিফটি পাৰ্চেণ্ট প্লাছ কিছুমান চিলেক্টিভ ঔষধৰ কাৰণে এইট্টি টু নাইণ্টি পাৰ্চেণ্ট তেওঁলোকে ছাবচিডি পাব পাৰে আৰু এইটোৱে বেষ্ট মেডিচিন মানে এইটো মানে একদম ভাৰ্জিন মেডিচিন ইয়াতকৈ আৰু ভাল ঔষধ কোনো হ'ব নোৱাৰে যদিও তেওঁলোকে কম্প'জিশ্যন কিবা কিবি দেখুৱাব তো মোৰ দৰকাৰ নাই চোলাটো মই পিন্ধিলোঁ কিন্তু ইয়াত কোনোবাই বেল এডাল লগাই দিছে এইটো মোৰ কাৰণে মেটাৰ নকৰে কোনোবাই কোনোবাই ঔষধবিলাক এতিয়া নতুন চোলা পিন্ধা ঔষধবিলাক ক'ব যে ইয়াত বেল এডাল আছে দেখাত ধুনীয়া লাগে তো মোকতো চোলাহে লাগে তো গাটো ঢাকিব লাগে তাৰ কাৰণে এই কথাবিলাক আপোনালোকে যাতে কয় মই এইখিনিতে